নমস্কাৰ দিনটোৰ শিৰোনাম ষ্টুডিঅত মই প্ৰাঞ্জল প্ৰতিম হাজৰিকা ৰোগীৰ পেটত কেচি ৰোগ অস্ত্ৰোপচাৰ হায়দৰাবাদৰ এখন হস্পিটেলত সংঘটিত হৈছে এই আশ্চৰ্যকৰ ঘটনা হৰ্নিয়া ৰোগীৰ অস্ত্ৰোপচাৰ কৰি চিকিৎসকে ৰোগীৰ পেটতে এৰিলে অস্ত্ৰোপচাৰত ব্যৱহাৰ হোৱা কেচি অসহনীয় বিষ অনুভৱ কৰাৰ পিছত পুনৰ এক্সৰে কৰোঁতেই ধৰা পৰিল এই ভয়ংকৰ ঘটনা নিজাম ইনষ্টিটিউট অফ মেডিকেল ছায়েন্সত সংঘটিত হৈছে এই ঘটনা রোগীর অভিযোগের পিছতো চিকিৎসালয়খনের কর্তৃপক্ষের গা নলরাত রোগীগুলির আত্মীয় আরক্ষীর কাক চাপিবলে বাধ্য হয়েছে আর ইতিমধ্যেই একটা গোচর রুজু করা হয়েছে ইপিনে ঘটনার তদন্তর চিকিৎসালয় কর্তৃপক্ষ গঠন করেছে এক বিশেষ কমিটি এক্সরের সেই দৃশ্যও আমি দেখতে এই ঘটনার পিছত তীব্র প্রতিক্রিয়ার সৃষ্টি হয়েছে রোগীর পেটত সুমাই থাকিল এই কেসিখন হায়দ্রাবাদের এখন হস্পিটেলত সংঘটিত হৈছে এই আশ্চৰ্যকৰ ঘটনাটো হৰ্নিয়া ৰোগীৰ অস্ত্ৰোপচাৰ কৰি চিকিৎসকে ৰোগীৰ পেটতে এৰিলে অস্ত্ৰোপচাৰত ব্যৱহৃত হোৱা কেচিখন পাছত অসহনীয় বিষ অনুভৱ কৰাৰ পিছতেই পুনৰ এক্সৰে কৰোঁতেই ধৰা পৰিল এই ভয়ংকৰ ঘটনাটো নিজাম ইনষ্টিটিউট অফ মেডিকেল ছায়েন্সত সংঘটিত হৈছে এই ঘটনা ৰোগীৰ অভিযোগৰ পিছতো চিকিৎসালয়খনৰ কৰ্তৃপক্ষৰ গা নলৰাত ৰোগীগৰাকীৰ আত্মীয় আৰক্ষীৰ কাক চাপি ৰুজু কৰিছে গোচৰ ইপিনে ঘটনার তদন্তর চিকিৎসালয় কর্তৃপক্ষ গঠন করেছে এক বিশেষ কমিটি পেলে ক্যা এডমিট হয়ে থে প্রবলম পেট মে প্রবলম থা তো হার্নিয়া কা নিকলা উসমে তো উসকা সার্জারি করে হার্নিয়া কা থ্রি মন্থ পেলে ফির উসকে বাদ মে অভি কল বহুত জাদা দর্দ দে রা থা উনকো পানি ভি পিয়ে তো সমঝো ভমিটিং কর দে রে থে তো এক্সরে বগরে করে ব্লাড টেস্ট করে তো এক্সরে মে কিনছি এসে হয়ে জিম্মেদার ক্যা হো যাতি গলতি হ্যাঁ লাপরওয়াহি মানতে গলতি অভি ভি আগে কিসি কে সাথ না হো বস ইতনা হ্যাঁ আর কুছ ভি নেই আর যো মেরা যো পেশেন্ট হ্যায় মেরি যো ওয়াইফ হ্যায় ও আচ্ছে সে রে আগে কুছ উসকো তকলিফ প্রবলেম না হো 33 ইয়ার ওল্ড ফিমেল পেশেন্ট ওয়াজ অ্যাডমিটেড 3 মান্থস ব্যাক 30th অক্টোবর 2018 উইথ পেইন অ্যাবডোমেন investigated and it was diagnosed as a diaphragmatic hernia with volvulus. So they did surgery on 2nd November. And subsequently patient recovered very well and was discharged on 12th November. Ever since patient was doing very well till she was admitted in the morning today. And during investigations to know for the complaint of pain abdomen for which she was admitted, an X-ray was taken where they found artery forceps. Then immediately I alerted the Department of Surgical Gastroenterology. They have taken the surgery. Surgery went on very smoothly and they removed the foreign body. And since it has been registered a police case, so they are requesting to hand it over. And already they have handed over the old case sheet. মনমোহন সিং সঞ্জয় সিঙৰ পিছত এইবাৰ ৰামবিলাস পাছোৱান অহা মে মাহত অসমৰ পৰা ৰাজ্যসভালৈ নিৰ্বাচিত হ'ব কেন্দ্ৰীয় মন্ত্ৰী ৰামবিলাস পাছোৱান দিল্লীত আনুষ্ঠানিক ঘোষণা কৰিলে লোক জনশক্তি পাৰ্টীৰ অসম প্ৰদেশৰ কাৰ্যকৰী সভাপতি সোণমণি দাসে বৰ্তমানৰ কেন্দ্ৰীয় মন্ত্ৰী তথা বিহাৰৰ হাজিপুৰ সমষ্টিৰ লোকসভাৰ সাংসদ পাছোৱানক অসমৰ পৰা জয়লাভ কৰি নিয়াৰ পৰিকল্পনা কৰিছে এন ডি এ লোক জনশক্তি পাৰ্টীৰ সাংসদ তথা পাছোৱানৰ ভাতৃ ৰামচন্দ্ৰ পাছোৱানৰ নিৰ্দেশতেই দিল্লীত এই ঘোষণা কৰে সোণমণি দাসে অহা মে মাহত অসমৰ ৰাজ্যসভাৰ দুখন আসন খালী হ'ব কাৰ্যকাল শেষ হ'ব কংগ্ৰেছ সাংসদ মনমোহন সিং আৰু শান্তিয়ুজ কুজুৰৰ ইয়াৰে এখন আসনত প্ৰতিদ্বন্দ্বিতা কৰিব কেন্দ্ৰীয় মন্ত্ৰী ৰামবিলাস পাছোৱানে বিহাৰৰ শক্তিশালী দল লোক জনশক্তি পাৰ্টীয়ে অনাগত লোকসভা নিৰ্বাচনত অসমত শক্তিশালী ৰূপত আত্মপ্ৰকাশ কৰিব বুলি জনাই সোণমণি দাসে পাছোৱানক অসমৰ পৰা ৰাজ্যসভাৰ বাবে নিৰ্বাচন কৰাৰ পক্ষত যুক্তি দি দাসে কয় পাছোৱানৰ অসমলৈ বহু অৱদান আছে বগীবিল দলঙৰ প্ৰস্তাৱ তেওঁ ৰেলমন্ত্ৰী হৈ থাকোঁতেই গৃহীত হৈছিল মনমোহন সিং সঞ্জয় সিঙৰ পিছত এইবাৰ ৰামবিলাস পাছোৱান অহা মে মাহত অসমৰ পৰা ৰাজ্যসভালৈ নিৰ্বাচিত হ'ব কেন্দ্ৰীয় মন্ত্ৰী ৰামবিলাস পাছোৱান দিল্লীত আনুষ্ঠানিক ঘোষণা কৰিলে লোক জনশক্তি পাৰ্টীৰ অসম প্ৰদেশৰ কাৰ্যকৰী সভাপতি সোণমণি দাসে বৰ্তমানৰ কেন্দ্ৰীয় মন্ত্ৰী তথা বিহাৰৰ হাজিপুৰ সমষ্টিৰ লোকসভাৰ সাংসদ পাছোৱানক অসমৰ পৰা জয়লাভ কৰি নিয়াৰ পৰিকল্পনা ৰচিছে এন ডি এ
লোক জনশক্তি পার্টির সাংসদ তথা পাসওয়ানের ভাতৃ রামচন্দ্র পাসওয়ানের নির্দেশতে দিল্লীত এই ঘোষণা করেছে সোণমণি দাসে। অহা মে মাহত রাজ্যসভার দুখন আসন খালি হব, কার্যকাল শেষ হব কংগ্রেস সাংসদ মনমোহন সিং আর শান্তিয়স খুচুরর, ইয়ারে এখন আসনত প্রতিদ্বন্দ্বিতা করব কেন্দ্রীয় মন্ত্রী রামবিলাস পাসওয়ানে। বিহারের শক্তিশালী দল লোক জনশক্তি পার্টিয়ে অনাগত লোকসভা নির্বাচনত অসমত শক্তিশালী রূপত আত্মপ্রকাশ করব বলে জানিবলৈ দিছে সোণমণি দাসে। রাজ্যসভা আসন প্রতিদ্বন্দ্বিতা করি বলে ভাই রামচন্দ্র পাসওয়ানদেবে কৈছিলে যে যখন রাজ্যসভা আসন মনমোহন সিংদেবর আসন রামবিলাস পাসওয়ানদেবে লগে প্রতিনিধিত্ব করব বলে মোক জানাইছে। তৃতীয়বারলৈ রবার্ট বাদ্রার জেরা চলিল দিল্লীস্থিত এনফোর্সমেন্ট ডাইরেক্টরেটর মুখ্য কার্যালয়ত। কংগ্রেসের সাধারণ সম্পাদক প্রিয়ঙ্কা গান্ধীর স্বামী রবার্ট বাদ্রাক বুধ আর বৃহস্পতিবারেও জেরা চলাইছিল ইডিএ। বুধবারে 5.5 ঘণ্টা, বৃহস্পতিবারে প্রায় 9 ঘণ্টার জেরা চলাইছিল বাদ্রাক। শনিবারেও পুয়া 10:45 ইডির মুখ্য কার্যালয়ত উপস্থিত হয় রবার্ট বাদ্রা। আন দুদিনের দরেই জামনগরের ইডির কার্যালয় সঙ্গ দিয়ে পত্নী প্রিয়ঙ্কা গান্ধীয়ে। লন্ডনের সম্পত্তি ক্রয় সংক্রান্ত ধন আত্মসাতের গোচর আছে রবার্ট বাদ্রার বিরুদ্ধে। লন্ডনের 12 ব্রায়ানস্টন স্কোয়ারত 19 কোটি পাউন্ডের সম্পত্তি আছে রবার্ট বাদ্রার। লন্ডনের আন কেবাঠাইতো বাদ্রার নামত সম্পত্তি থাকার তথ্য দিল্লির আদালতত দাখিল করেছে এনফোর্সমেন্ট ডাইরেক্টরেটে। সেই সম্পত্তির ভিতর আছে 4.5 কোটি পাউন্ড মূল্যের দুটা অট্টালিকা, 6টা ফ্ল্যাট আর অন্যান্য কেবাটাও সম্পত্তি। বিদেশত অবৈধ সম্পত্তি ক্রয়ের অভিযোগ বাদ্রায় বারে বারে নস্যাত করে আহিছে। কেবল লন্ডনের সম্পত্তি ক্রয়ের গোচরেই নহয়, রবার্ট বাদ্রার বিরুদ্ধে আছে রাজস্থানের বিকানেরর আন এক ভূমি কেলেঙ্কারিও। সেই গোচরত 12 ফেব্রুয়ারীত জয়পুরত ইডিত হাজির হব লাগিব রবার্ট বাদ্রা। বিকানেরর ভূমি কেলেঙ্কারিত ইডিরে সহযোগিতা আগবহাবলৈ পূর্বেই রবার্ট বাদ্রাক নির্দেশ দিছিল রাজস্থান উচ্চ ন্যায়ালয়ে। সোনিয়া তনয়া তথা কংগ্রেস সভাপতি রাহুল গান্ধীর ভগ্নী প্রিয়ঙ্কা গান্ধীয়ে কংগ্রেস দলের সাধারণ সম্পাদকর দায়িত্ব লওয়ার পিছতেই রবার্ট বাদ্রাক ইটোর পিছত সিটো গোচরত ইডিএ চলোৱা জেরাক রাজনৈতিক আক্রমণ আখ্যা দিছে কংগ্রেসে। রবার্ট বাদ্রাক জেরা করাত মূর কোনো আপত্তি নাই, কিন্তু একে সময়তে রাফেল চুক্তি সন্দর্ভতো তদন্ত করক সরকারে। বাদ্রার জেরা সন্দর্ভত এনেদরে কটাক্ষ করে কংগ্রেসের সম্পাদক প্রিয়ঙ্কা গান্ধীয়ে। নাগরিকত্ব বিধেয়ক গৃহীত হলে এনডিএত নাথাকে এনপিপি। নাগরিকত্ব বিধেয়কের বিরোধিতার সিদ্ধান্ত লৈছে এনপিপিয়ে। সরকারক বিধেয়ক বিরোধী প্রস্তাব আগবহাব এনপিপিয়ে। সাধারণ নির্বাচন 24খন আসনত প্রতিদ্বন্দ্বিতা করব এনপিপিয়ে। উত্তর পূর্বাঞ্চলের কেবাখনো রাজ্যের প্রতিদ্বন্দ্বিতা করব দলটোয়ে। কনরাদ সাংমা পুনের এনপিপির রাষ্ট্রীয় অধ্যক্ষ নির্বাচিত হয়েছে। শিলংত অনুষ্ঠিত হয় এনপিপির দ্বিতীয় রাষ্ট্রীয় কার্যনির্বাহক, আর এই কার্যনির্বাহকতেই গুরুত্বপূর্ণ সিদ্ধান্ত গ্রহণ করা হয়েছে। পূর্বর যে স্থিতি আছিল সেই স্থিতিত এতিয়াও অটল হয়ে আছে। আরম্ভণিরে প্রায় এনপিপিয়ে সম্পূর্ণ বিরোধিতা করেছিল নাগরিকত্ব সংশোধনী বিধেয়কর। এবারও দুর্ঘর বিরোধিতা করেছে তেওঁলোকে, আর নাগরিকত্ব বিধেয়ক গৃহীত হলে এনডিএত নাথাকো বলি তেওঁলোকে স্পষ্ট করে দিছে। আনফালে নাগরিকত্ব সংশোধনী বিধেয়ক গৃহীত হলে স্থান পাব পাৰে কংগ্রেসের নির্বাচনী ইস্তাহারত। বিধেয়ক বাতিল করার নির্বাচনী প্রতিশ্রুতি প্রদানের নির্বাচন জয়ের কৌশল রচিব বিরোধী কংগ্রেসে। স্পষ্ট করলে আগন্তুক সাধারণ নির্বাচন ইউডিএফরে কংগ্রেসে মিত্রতা নকরার কথা। শনিবারে নতুন দিল্লীত অনুষ্ঠিত ইস্তাহার কমিটির বৈঠকত কংগ্রেসের সভাপতি রিপুন বরাই আগবহায় এই প্রস্তাব। ইস্তাহার কমিটির সভাপতি পি চিদাম্বরমর অধ্যক্ষতাত অনুষ্ঠিত হয়েছিল এই বৈঠক। উত্তর পূবর রাজ্যসমূহের বিশেষ মর্যাদা পুনের বহাল রখা, উত্তর পূব উন্নয়ন মন্ত্রণালয় আর উত্তর পূব পরিষদর ক্ষমতা বৃদ্ধিও স্থান পাব পাৰে কংগ্রেসের ইস্তাহারত। তদুপরি কংগ্রেসের সভাপতি রাহুল গান্ধীরে নতুন দিল্লীত মিলিত হয় প্রদেশ কংগ্রেসের সভাপতি, বিধায়িনী দলের নেতা আর কংগ্রেস শাসিত রাজ্যসমূহের মুখ্যমন্ত্রী সকল। বৈঠকত উপস্থিত আছিল দলের নবনির্বাচিত সাধারণ সম্পাদক প্রিয়ঙ্কা গান্ধীও। অনাগত লোকসভা নির্বাচনত কংগ্রেসের রণকৌশল সন্দর্ভত বিস্তর আলোচনা হয় এই বৈঠকত। রাজ্যভেদে মিত্রতার সম্পূর্ণ কর্তৃত্ব প্রদেশ সভাপতি সমূহক অর্পণ করারও সিদ্ধান্ত লওয়া হয়েছে বৈঠকত। বৈঠকের অন্তত কংগ্রেসে অসমত অকলে নির্বাচনত প্রতিদ্বন্দ্বিতা করব বলেও মন্তব্য করে
আৰু এআইডিএফৰ কোনো ধৰণৰ নিৰ্বাচনী মিত্ৰতা নহয় বুলিও স্পষ্ট কৰি দিয়ে তেওঁলোকে। আমি ইতিমধ্যে উল্লেখ কৰিছো যে নাগৰিকত্ব সংশোধনী বিধেয়ক গৃহীত হলে স্থান পাব পাৰে কংগ্ৰেছৰ নিৰ্বাচনী ইস্তাহাৰত। বিধেয়ক বাতিল কৰাৰ নিৰ্বাচনী প্ৰতিশ্ৰুতি প্ৰদানেৰে নিৰ্বাচনী জয়ৰ কৌশল ৰচিব বিৰোধী কংগ্ৰেছে, এই কথা স্পষ্ট কৰিলে। লগতে আগন্তুক সাধাৰণ নিৰ্বাচনত এআইডিএফৰে কংগ্ৰেছে মিত্ৰতা নকৰোঁ বুলিও উল্লেখ কৰিছে। শনিবাৰে নতুন দিল্লীত অনুষ্ঠিত ইস্তাহাৰ কমিটিৰ বৈঠকতেই অসম কংগ্ৰেছৰ সভাপতি ৰিপুণ বৰাই আগবঢ়ায় এই প্ৰস্তাৱ। ইস্তাহাৰ কমিটিৰ সভাপতি পি চিদাম্বৰমৰ অধ্যক্ষতাত অনুষ্ঠিত হৈছিল এই বৈঠকখন। আজি কংগ্ৰেছ সভাপতি ৰাহুল গান্ধী ডাঙৰীয়াই ভাৰতবৰ্ষৰ সকলো ৰাজ্যৰ কংগ্ৰেছ সভাপতি আৰু কংগ্ৰেছ বিধায়িনী দলৰ নেতাসকলক লৈ, লগতে কংগ্ৰেছ শাসিত ৰাজ্যকেইখনৰ মুখ্যমন্ত্ৰীসকলক লৈ এখন অতি উচ্চস্তৰীয় বৈঠক হৈছিল। এই বৈঠকত বিশেষকৈ AICCয়ে আমাক আগন্তুক লোকসভা নিৰ্বাচন সম্পৰ্কে কিছু গাইডলাইন দিছিল আৰু কিছু একশ্যন প্লেন দিছিল, কেনেকৈ কামবিলাক কৰিব লাগে ইয়াৰ ওপৰত ৰিভিউ কৰা হৈছে। প্ৰত্যেক ষ্টেটকে সুকীয়া সুকীয়াকৈ ক'বলৈ দিয়া হৈছিল। ষ্টেটবিলাকে তেওঁলোকৰ নিজৰ নিজৰ প্ৰিপেৰেশ্যন, প্ৰস্তুতি কি আগন্তুক লোকসভা নিৰ্বাচনৰ কাৰণে, সেইখিনিৰ এটা তেওঁলোকৰ ৰিভিউ কৰিছিল, তাৰ আভাস দিছিল আৰু কোন ষ্টেটত কি বিশেষ প্ৰব্লেম আছে এই কথাবিলাকো তাত উল্লেখ কৰা হৈছিল। তিনিচুকীয়াৰ গেলাপুখুৰী চাহ বাগিচাত এজন চিকিৎসকৰ ৰহস্যজনক মৃত্যু। চাহ বাগিচাখনত কৰ্তব্যৰত চিকিৎসকজনৰ মৃত্যুৱে এতিয়া সৃষ্টি কৰিছে চাঞ্চল্যৰ। অপমৃত্যুক আঁকোৱালি লোৱা চিকিৎসকজনৰ নাম পোনাকণ সোণোৱাল। চিকিৎসকজনৰ ঘৰ ডিব্ৰুগড় জিলাৰ জকাই হাঁহচৰা গাঁৱত। পৰিয়ালৰ লোকে পোনাকণ সোণোৱালক হত্যা কৰাৰ সন্দেহ কৰিছে। আনকি চাহ বাগিচা কৰ্তৃপক্ষৰ বিৰুদ্ধে হত্যাৰ অভিযোগ আনিলে পৰিয়ালে। ঘটনা সম্পৰ্কত আৰক্ষীয়ে অব্যাহত ৰাখিছে তদন্ত। আৰক্ষীৰ অনুসন্ধানৰ লগতে মৰণোত্তৰ পৰীক্ষাৰ প্ৰতিবেদন ওলোৱাৰ পিছতহে স্পষ্ট হ'ব চিকিৎসকজনৰ অপমৃত্যুৰ কাৰণ। তিনিচুকীয়াৰ গেলাপুখুৰী চাহ বাগিচাতে চিকিৎসকৰ ৰহস্যজনক মৃত্যু হৈছে। এই চাহ বাগিচাখনত কৰ্তব্যৰত চিকিৎসকজনৰ মৃত্যু এতিয়া তীব্ৰ চাঞ্চল্যৰ সৃষ্টি কৰিছে। অপমৃত্যুক আঁকোৱালি লোৱা চিকিৎসকজনৰ নাম পোনাকণ সোণোৱাল। চিকিৎসকজনৰ ঘৰ ডিব্ৰুগড় জিলাৰ জকাই হাঁহচৰা গাঁৱত। পৰিয়ালৰ লোকে পোনাকণ সোণোৱালক হত্যা কৰাৰ সন্দেহ কৰিছে। আনকি চাহ বাগিচা কৰ্তৃপক্ষৰ বিৰুদ্ধে হত্যাৰ অভিযোগ আনিছে পৰিয়ালে। বৰ্তমান ঘটনা সম্পৰ্কত আৰক্ষীয়ে অব্যাহত ৰাখিছে তদন্ত। আৰক্ষীৰ অনুসন্ধানৰ লগতে মৰণোত্তৰ পৰীক্ষাৰ প্ৰতিবেদন ওলোৱাৰ পিছতহে স্পষ্ট হ'ব চিকিৎসকজনৰ এই মৃত্যুৰ কাৰণ। কালি আমি 6 বজাত গম পাইছোঁ যে তেখেত অলৰেডি এক্সপায়াৰ হৈছে বুলি। কিন্তু আমি আহি ইয়াত চালোঁ, বাগানৰ কোনো নাই, কৰ্মচাৰী কেইজনমান আছে, বাগানৰ তেনেকৈ ষ্টাফ বুলি ক'ব কোনো আমাৰ ওচৰত নাই। কেনেকৈ কি হ'ল, তেতিয়া নাৰ্ছজনীয়ে আমাক কমেণ্ট দিছে যে 3 বজাত আমি দুৱাৰৰ ফাঁকেদি চালোঁ, মানুহজন পৰি আছে মাটিত। পৰি থকাৰ পাছত আমি দুৱাৰখন ভাঙি তেখেতক ভিতৰত চালোঁ। অলৰেডি তেখেত মানে তেতিয়া মাত মাতিব পাৰিছিল। মাত মাতিব পৰাত মানে তেওঁক গৰম পানী কৰি খোৱালোঁ বুলি ক'লে নাৰ্ছজনে। খুৱাই মেলি আমি আকৌ ভিতৰৰ ৰুমৰ তলাটো ভাঙি তেওঁলোকে ভিতৰৰ ৰুমৰ বিচনাত শুৱাই থ'লোঁ বুলি ক'লে। শুৱাই থৈ মালিকে মতাৰ কাৰণে নাৰ্ছজনীয়ে গুচি যাব লগা হ'ল। শুক্ৰবাৰে শ্বিলঙত উপস্থিত হোৱা কলকাতাৰ আৰক্ষী আয়ুক্ত ৰাজীৱ কুমাৰক শনিবাৰে মাৰাথন জেৰা চলালে চেণ্ট্ৰেল ব্যুৰ অফ ইনভেষ্টিগেশ্যনৰ দলে। শ্বিলঙত থকা CBIৰ কাৰ্যালয়তে চলিল সোধা পোছা। সাৰদাৰ লগতে ৰোজ ভেলী কেলেংকাৰী সন্দৰ্ভত ৰাজীৱ কুমাৰক সোধা পোছা কৰিছে CBIৰ দলটোৱে। প্ৰথম অৱস্থাত কেলেংকাৰী সন্দৰ্ভত সহযোগ নকৰা ৰাজীৱ কুমাৰে উচ্চতম ন্যায়ালয়ৰ নিৰ্দেশৰ পিছত বাধ্য হৈ সহযোগ কৰিলে কেন্দ্ৰীয় সংস্থাটোক। ৰাজীৱ কুমাৰক জেৰা চলাই থকা CBIয়ে চিট ফাণ্ড কেলেংকাৰী সন্দৰ্ভত সোধা পোছাৰ বাবে তলব কৰিছে তৃণমূল কংগ্ৰেছৰ ৰাজ্যসভাৰ সাংসদ কুণাল ঘোষক। শুকুৰবাৰে শ্বিলঙত উপস্থিত হোৱা কলকাতাৰ আৰক্ষী আয়ুক্ত ৰাজীৱ কুমাৰক শনিবাৰে মাৰাথন জেৰা চলালে CBIৰ দলটোৱে। আৰু ৰাজীৱ কুমাৰ শ্বিলঙত উপস্থিত হোৱাৰ মুহূৰ্তৰ দৃশ্য আমি টিভিৰ পৰ্দাত দেখুৱাইছোঁ। শ্বিলঙত থকা CBIৰ কাৰ্যালয়তে চলিল সোধা পোছা। সাৰদাৰ লগতে ৰোজ ভেলী কেলেংকাৰী সন্দৰ্ভত ৰাজীৱ কুমাৰক সোধা পোছা কৰিছে CBIৰ দলটোৱে। প্ৰথম অৱস্থাত কেলেংকাৰী সন্দৰ্ভত সহযোগ নকৰা ৰাজীৱ কুমাৰে উচ্চতম ন্যায়ালয়ৰ নিৰ্দেশৰ পিছত বাধ্য হৈ সহযোগ কৰিলে কেন্দ্ৰীয় সংস্থাটো। ৰাজীৱ কুমাৰক জেৰা চলাই থকা CBIয়ে চিট ফাণ্ড কেলেংকাৰী সন্দৰ্ভত সোধা পোছাৰ বাবে তলব কৰিছে তৃণমূল কংগ্ৰেছৰ ৰাজ্যসভাৰ সাংসদ কুণাল ঘোষক।
মৰিয়নীত আবদ্ধ নাহৰ ফুটুকীটোক অৱশেষত উদ্ধাৰ কৰা হ'ল। শুক্ৰবাৰৰ পৰা নিউ হোনোৱাল চাহ বাগিচাৰ সমীপত আবদ্ধ হৈ আছিল নাহৰ ফুটুকীটো। চৌব্বিছ ঘণ্টাৰ পাছত ঘটনাস্থলীত বন বিভাগৰ লোক উপস্থিত হৈ ট্ৰেংকুলাইজ কৰে সেই বাঘটো। গুৰুতৰভাৱে আহত বাঘটোক অৱশেষত উদ্ধাৰ কৰিবলৈ সক্ষম হয় বন বিভাগৰ লোকে। বন্যপ্ৰাণীৰ চিকাৰৰ বাবে পতা ফান্দত পৰি গুৰুতৰভাৱে আহত হৈছিল বাঘটো। অৱশ্যে স্থানীয় ৰাইজৰ তৎপৰতাত বহু সময় ধৰি চলোৱা প্ৰচেষ্টাত সন্ধিয়াৰ ভাগত উদ্ধাৰ হয় নাহৰ ফুটুকীটো। ট্ৰেংকুলাইজ কৰি উদ্ধাৰ কৰা নাহৰ ফুটুকীটোক পৰৱৰ্তী সময়ত চিকিৎসাৰ বাবে নিয়া হয় কাজিৰঙাৰ পুনৰ সংস্থাপন কেন্দ্ৰলৈ। এটা নাহৰ ফুটুকী বাঘ আবদ্ধ হৈ আছিল বহুদিন ধৰি। শুকুৰবাৰৰ পৰা নিউ সোণোৱাল চাহ বাগিচাৰ সমীপত আবদ্ধ হৈ আছিল এই নাহৰ ফুটুকীটো। চৌব্বিছ ঘণ্টাৰ পাছত ঘটনাস্থলীত বন বিভাগৰ লোক উপস্থিত হৈ ট্ৰেংকুলাইজ কৰে সেই বাঘটো। প্ৰথম অৱস্থাত বিভিন্নজনে সন্দেহ প্ৰকাশ কৰিছিল হয়তো বুধবাৰ বৃহস্পতিবাৰৰ পৰা সেই নাহৰ ফুটুকীটো তাত আবদ্ধ হৈ থাকিব পাৰে, কিন্তু অৱশেষত স্পষ্ট ৰূপত প্ৰমাণ হ'ল যে কালিৰ পৰা সেই নাহৰ ফুটুকীটো তাত আবদ্ধ হৈ আছিল। ট্ৰেপত ফাঁচিছিলে বাঘটোৱে, হয় এইটো নিশ্চয় কোনোবা লগোৱা ট্ৰেপ। এনেকুৱা বস্তু যদি বেলেগ কিবা জন্তুৰ কাৰণেও লগায় যাই লৈ আমাৰ খুব ইম্পৰ্টেণ্ট এনিমেল যোনবিলাক যোনবিলাক দুনিয়াৰ পৰা বিলুপ্ত প্ৰায় হৈ আছে এতিয়া, সেইবিলাক এনিমেলো যাই ফাঁচি এই গতি হয়। এতিয়া বাঘৰ অৱস্থাটো গ্ৰেভ বুলি ক'ম মই, কাৰণ প্ৰগ্ন'চিছ যোনটো আমি ইউজুৱেলি ইউজ কৰোঁ, প্ৰগ্ন'চিছ ইজ ভেৰি গ্ৰেভ, কাৰণ তাৰ গোটেই পেটৰ মাংসবিলাক কাটি গৈছে। তেতিয়াও আমি চেষ্টা কৰিম যিমান পাৰোঁ, আমি এতিয়া ইয়াক চি ডব্লিউ আৰ চিলৈকে লৈ যাম, লৈ যাই তাতে আমি ট্ৰিটমেণ্ট দিম, যদি ভাল পায় আমি ইয়াক আকৌ পাৰোঁ। প্ৰধানমন্ত্ৰীৰ অসম ভ্ৰমণৰ বিৰোধিতাৰে বিভিন্ন দল সংগঠনৰ কলা দিৱস পালন। ৰাজ্যৰ প্ৰান্তে প্ৰান্তে জাতীয় দল সংগঠনসমূহে কলা পতাকা কলা বিলুন উৰুৱাই সাব্যস্ত কৰিলে প্ৰতিবাদ। নাগৰিকত্ব বিধেয়ক সন্দৰ্ভত বিজেপি চৰকাৰৰ আকুৰ্গু স্থিতিক লৈ এতিয়া প্ৰতিবাদমুখৰ হৈ পৰিছে ৰাজ্যৰ দল সংগঠন। আকাশত কলা, পথৰ বুকুত কলা, প্ৰধানমন্ত্ৰী নৰেন্দ্ৰ মোদীৰ দুদিনীয়া ভ্ৰমণক কেন্দ্ৰ কৰি কলা হৈ পৰিল সমগ্ৰ অসম। নাগৰিকত্ব সংশোধনী বিধেয়ক প্ৰসংগত বিজেপি নেতা মন্ত্ৰীৰ আকুৰ্কু স্থিতিত যুদ্ধং দেহি ৰাজ্যৰ দল সংগঠন, যাৰ ফলশ্ৰুতিত মোদীৰ অসম ভ্ৰমণৰ দুটা দিনেই অসমৰ বাটে ঘাটে আকাশে বতাহে সমাহাৰ ঘটিল কলা পতাকা, কলা বেলুন আৰু কলা পোচাকৰ। প্ৰধানমন্ত্ৰীৰ যাত্ৰা পথৰ প্ৰায় প্ৰতিটো স্থানতেই উৰিল কলা পতাকা। বৰপেটাত উৰিল বৃহত আকাৰৰ কলা পতাকা। বৰপেটা জিলাৰ বাঘবৰ সমষ্টিৰ মন্দিয়াৰ এটা মোবাইল টাৱাৰত উৰিল বৃহত কলা পতাকাখন। শুকুৰবাৰে নিশাই কোনো প্ৰতিবাদকাৰীয়ে উৰুৱাই থৈ যায় এই বৃহত কলা পতাকাখন। ডিব্ৰুগড় বঙাইগাঁৱৰ আকাশত উৰিল কলা বেলুন। বঙাইগাঁৱৰ মানিকপুৰত 31 নম্বৰ ৰাষ্ট্ৰীয় ঘাইপথৰ পৰাই কলা বেলুন উৰুৱাই প্ৰতিবাদ সাব্যস্ত কৰে কৃষক মুক্তি আৰু অসম জাতীয়তাবাদী যুৱ ছাত্ৰ পৰিষদে। প্ৰধানমন্ত্ৰীৰ ভ্ৰমণৰ প্ৰতিবাদত ৰাজপথত উজ্বলিল টায়া। এইমছ স্থাপন কৰিবলৈ অহা নাই, ভূমি পূজন কৰিবলৈ অহা নাই। তেওঁলোকৰ মূল এজেণ্ডাটো হৈছে অসমীয়া জাতিৰ যি ব্যাপক গণ আন্দোলন, এই গণ আন্দোলনটোক তেওঁলোকে হাজিৰা দি মানুহ আনি পেলাই তেওঁ এই গণ আন্দোলনটোক সেৱা প্ৰতিপন্ন কৰিব খুজিছে। তিনিচুকীয়াৰ থানা চাৰিআলিত হাতে হাতে কলা পতাকা লৈ ওলাই আহিল অগপ নেতা কৰ্মী। দবকাত কলা পতাকা ৰুৱাই কৃষক মুক্তিয়ে দাহ কৰিলে প্ৰধানমন্ত্ৰীৰ পুত্তলিকা। শিৱসাগৰত ঐতিহাসিক ৰংঘৰ বাকৰিত ঐক্যসেনাই অনুষ্ঠিত কৰে বিশাল প্ৰতিবাদী সভা। প্ৰতিবাদী সভাত সমূহীয়া মুণ্ডনেৰে সংগঠনটোৱে ৰংঘৰ বাকৰিৰ পৰা শিৱসাগৰ নগৰলৈ বাহিৰ কৰে এক বিশাল প্ৰতিবাদী মিছিল। সদৌ অসম ছাত্ৰ সন্থাসহ 30টা জনগোষ্ঠী সংগঠন, অসম জাতীয়তাবাদী যুৱ ছাত্ৰ পৰিষদ, কৃষক মুক্তি সংগ্ৰাম সমিতিসহ 70টা সংগঠন। বিধেয়কৰ বিৰুদ্ধে অৱস্থান ৰাজ্যৰ প্ৰায় সকলো সংগঠনৰ। আজি সমগ্ৰ অসমতে আচলতে কলা পতাকা দি নৰেন্দ্ৰ মোদীক আচলতে আদৰা হৈছে।
নরেন্দ্র মোদী আজি স্পষ্টভাবে আমি কৈ দিয়া হয়েছে আজি ডিব্রুগড় আসলে আমি সকিয়নি প্রদান করছো অতি সুখে যদি নাগরিকত সংশোধন বিল বাতিল নকরে নরেন্দ্র মোদী যদি প্রদর্শন করব সেই সময়তে আসুয়ে এই ধরনের কলা পতাকা প্রদর্শন করব। এই প্রতিবাদ স্বচক্ষে প্রত্যক্ষ করার পিছত অসমবাসীর বজ্র নিনাদে প্রধানমন্ত্রী মোদী অথবা দিল্লির হৃদয় সলনি করব পারিবনে নাই সেয়া সময় স্পষ্ট হব। ব্যুরো রিপোর্ট, নিউজ 18 অসম নর্থ ইস্ট। আনফালে প্রতিবাদৰ নামত ৰাজপথত চলিল উদণ্ড বন্ধ সমৰ্থকৰ গুণ্ডাগিৰি। চলন্ত গাড়ীৰ ভিতৰতে গুৰুলা গুৰুলকৈ প্ৰহাৰ কৰিলে চালকক। টাই অসম যুৱ পৰিষদৰ অসম বন্ধৰ সময়ত তিনিচুকীয়া আৰু গোলাঘাটত সংঘটিত হ'ল কেইবাটাও হিংসাত্মক ঘটনা। ৰাজপথত উদণ্ড সমৰ্থকৰ সন্ত্ৰাস। শনিবারে টাই আহোম যুব পরিষদর অসম বন্ধর সময়ত সংঘটিত হল কেবাটাও হিংসাত্মক ঘটনা। নাগরিকত্ব সংশোধনী বিধেয়কের বিরুদ্ধে প্রতিবাদ করবলে গই উকা রাজপথত চালকর উপর বীরত্ব দেখায় চরম উদ্ভণ্ডালি প্রদর্শন করলে এই সকল বন্ধ সমর্থকে। প্রথমেই চাওক এই দৃশ্য। নিমাওমাও রাজপথে গন্তব্যস্থান অভিমুখে আহি আছে এখন ট্রাক, আর তার পাছতেই শিলগুটি নিক্ষেপ করে ভাঙি দিয়া হয়েছে ট্রাকখনের সম্মুখের গ্লাস। ইমানৰ পাছতো ক্ষান্ত হোৱা নাই এইটো উদণ্ড সমৰ্থক। ৰাজপথত অসহায় চালকক ভয় ভাবুকি উদণ্ড সমৰ্থকৰ একেটা পথতেই পুনৰবাৰ একেজন উদণ্ড সমৰ্থকেই সংঘটিত কৰিলে অনুৰূপ ঘটনা। অসহায় অটো চালকক গুৰুলা গুৰুলকৈ প্ৰহাৰ উদণ্ড সমৰ্থকৰ। ৰাজপথত উদণ্ড বন্ধৰ সমৰ্থকে গাড়ী ৰখাই কঠিয়াই বাহিৰ কৰি দিছে যাত্ৰী। প্ৰতিবাদকাৰীৰ ৰুদ্ৰমূৰ্তি দেখি পলাই পত্ৰং দিছে ভীতিগ্ৰস্ত আৰোহীয়ে। তারপরতেই গাড়ির ভিতরতেই চালকর ককাল মূর পিঠিত পরিল উদণ্ড বন্ধ সমর্থকর প্রচণ্ড গুড় চর ভুকু। তিনিচুকীয়াতেই সংঘটিত হল এই দুইটা হিংসাত্মক ঘটনা। হিংসাত্মক ঘটনা গোলাঘাটর রাজপথতো। রাজপথতেই ট্রাক রখায় চালকক মারপিট উদণ্ড সমর্থকর। বহিরাজ্যর চালকজনে অসম বন্ধর বিষয়ে অবগত নোহার কথা সদরি করার পাছতো ক্ষান্ত হওয়া নাই উদণ্ড সমর্থকর দলটো। ইফালে অসম বন্ধ সন্দৰ্ভত দুখ প্ৰকাশ কৰি আন্দোলনকাৰী দল সংগঠনলৈ বিধায়ক ঋতুপৰ্ণ হাজৰিকাৰ টিপ্পনী। গুৱাহাটীত সভা, ডিব্ৰুগড়ত বন্ধ কিয়? গুৱাহাটীৰ সভা হৈছে, গুৱাহাটী বন্ধ নাই। আমি গুৱাহাটীত আছোঁ, আমাৰ দুখ লাগিছে যে আজি সভা গুৱাহাটীত হৈছে, ইয়াত বন্ধ নাই, কিন্তু আমাৰ ডিব্ৰুগড় বন্ধ, তিনিচুকীয়া বন্ধ, শিৱসাগৰ বন্ধ, গোলাঘাট বন্ধ। এই কথাটো আচলতে কেতিয়াও হ'ব নাপায়। এফালে সরকারের জনবিরোধী নীতি, আনফালে ক্ষুব্ধ দল সংগঠনের গণতান্ত্রিক আন্দোলন। ইয়ার মাজতেই নিরীহর উপর একাংশের বীরত্ব প্রদর্শনের যুঁজ। এনেবর ঘটনার পরাই বারে বারে উত্থাপন হয় এটাই প্রশ্ন, কিয় বলির পথা হবলগিয়া হয় সর্বসাধারণ? ব্যুরো রিপোর্ট, নিউজ 18 অসম নর্থ ইস্ট। ইয়ার মাজতে মার্ঘেরিটাত মহিলা চিকিৎসকক আক্রমণ বন্ধ সমর্থকর। উদণ্ড বন্ধ সমর্থকর আক্রমণত আহত হল মহিলা চিকিৎসক, ভাঙি চুরমার করিলে মহিলা চিকিৎসকর বাহন। মার্ঘেরিটাত বন্ধ সমর্থনের নামত একাংশর গুন্ডাগিরি পোহরলে আহিছে। ইতিমধ্যে আমি প্রতিবেদন আপনাদের দেখালো, সেই প্রতিবেদনতো একাংশ উদণ্ড গুন্ডা বন্ধ সমর্থকর স্বরূপ ওলাই পড়েছে। তারপরে মার্ঘেরিটাতো মহিলা চিকিৎসকক আক্রমণ করলে উদণ্ড আর গুন্ডা বন্ধ সমর্থকে। উদণ্ড বন্ধ সমর্থকর আক্রমণত আহত হয়েছে মহিলা চিকিৎসক, ভাঙি চুরমার করলে মহিলা চিকিৎসকর বাহনখন। মার্ঘেরিটাতে এই ঘটনা সংঘটিত হয়েছে। বন্ধ সমর্থনের নামত গুন্ডাগিরি একাংশর। যোরহাটর বরলৈতর বলুকা তেজি রনুয়া ঘোড়ার কিরিলে। ঘোড়ার শিকুরত ধুলিয়রি হয়েছে বরলৈতর পার, কিন্তু কিহর ভাবে অশ্বারোহী যুবকর এই আয়োজন? এই রিপোর্ট চাওক আর বিদায় লৈছে দিনটির শিরনামের। নমস্কার। লুইতর বালিচরত এজাক অশ্বারোহী প্রাণ খুলি যুবকর দলে চেকুরাইছে ঘোড়া। এই দৃশ্য যোরহাটর জাজিমুখর।
বৰলুইতর বিস্তীর্ণ বালিচৰত এতিয়া পুৱাৰ পৰা গধূলিলৈ চলিছে ঘোঁৰাৰ চেকুৰ। 15 ফেব্ৰুৱাৰীৰ পৰা যোৰহাটৰ ঐতিহাসিক জিমখানা পথাৰত অনুষ্ঠিত হ'ব লগা ঘোঁৰা চালনা প্ৰতিযোগিতাৰ বাবে এই বিশাল আয়োজন। ব্ৰিটিছৰ দিনৰ পৰাই চলি আহিছে এই খেল। অঞ্চলটোৰ কেইবাটাও প্ৰজন্মই অংশ লোৱা এই ঐতিহাসিক খেলে ইতিমধ্যে ভৰি দিছে 137 বছৰত। যোৰা জিমখানাৰ খেলৰ কাৰণে এই বালিত আমি এতিয়াৰ পৰা প্ৰেক্টিচ কৰি আছোঁ, মানে একমাহৰ পৰা। হয়, প্ৰেক্টিচ কৰিলে তেতিয়া গুড়া য'ত বনৰীয়া গুড়া হওক তেওঁলোকক ধৰি আমি ইয়াত শিকাই বুজাই এই যোৰা জিমখানাত আমি খেল প্ৰদৰ্শন আমি দেখুৱাবলৈ আন কেইবাৰৰ দৰে এই বছৰো জিমখানা পথাৰত চমক দিবলৈ সাজু হৈছে এই যুৱকৰ দলটো। দলটোৱে চাপৰিৰ পৰা ধৰি মেলি লুইতৰ পাৰলৈ আনি প্ৰতিযোগিতাৰ বাবে সাজু কৰিছে ঘোঁৰাৰ জাকটোক। বিগত এমাহ ধৰি দৈনিক চলিছে এই প্ৰশিক্ষণ। বনৰীয়া হয় তাকে ঘোঁৰা, বনৰীয়া হোৱাৰ পিছত আমি এতিয়া ৰাইজে মিলি ৰাজীৱক যিটো ঘোঁৰা হন্তা খেলুৱৈ মিলি আমি তাত মানে চাপৰিত দৌৰিবলৈ যাওঁ। দৌৰি মেলি এতিয়া আমি একমাহ আগৰ পৰা ডেৰমাহ আগৰ পৰা আমি দৌৰি এতিয়া প্ৰেক্টিচ কৰি আছোঁ। এনেকুৱা খেল ক'তো মানে হোৱা নাই, বাহিৰতো হোৱা নাই আৰু ক'তো মানে অসমৰ মানে যোৰহাটৰ ভিতৰত এখন খেল মানে জিম নথকাকৈ আমি চলাই আছোঁ। এয়া দ্বিতীয় বিশ্বযুদ্ধৰ সমাপ্তিত মিত্ৰবাহিনীয়ে মুকলি কৰি থৈ যোৱা ঘোঁৰাৰ বংশধৰ। সম্প্ৰতি বনৰীয়া হৈ পৰা ঘোঁৰাৰ জাকটোক প্ৰতি বছৰে জানুৱাৰী মাহত ধৰি মেলি আনি প্ৰশিক্ষণৰ ব্যৱস্থা কৰে যুৱকৰ দলটোৱে। এনে প্ৰশিক্ষণৰ বাবেই এওঁলোকে জিমখানা ক্লাবৰ পৰা 9 বাৰকৈ আজৰি আনিব পাৰিছে গভৰ্ণৰ্ছ কাপৰ দৰে সন্মান। এইটো হ'ল আমাৰ পৰম্পৰা, মানে ব্ৰিটিছৰ পৰা আমাৰ ককা দেউতা আজু ককাৰ পৰা আমাৰ এইটো খেলখন চলি আহিলে। ফেব্ৰুৱাৰী মাহ নোপোৱাৰ আগতে আমি মানে খেলখন অহক নহওক আমি ঘোঁৰাটো খেলিম। 137তম বৰ্ষৰ গভৰ্ণৰ্ছ কাপটো জিলিকি উঠাৰ আশা আছে এই জাকটোৰ মাজৰ যিকোনো এটা ঘোঁৰাৰ। সেই উদ্দেশ্যৰে খাৱন শুৱন পাহৰি পুৱাৰ পৰা বিয়লিলৈ যুৱকৰ দলটো ব্যস্ত হৈছে ঘোঁৰা চেকুৰোৱাত। দিগন্ত হাজৰিকা, নিউজ 18, অসম, নৰ্থ ইষ্ট।